অইল ইন্ডিয়া লিমিটেডৰ নতুন অধ্যক্ষ তথা পৰিচালন সঞ্চালক ডক্টৰ ৰঞ্জিত ৰথ। ডক্টৰ ৰঞ্জিত ৰথে 2 আগষ্টত অইল ইন্ডিয়াৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক হিচাপে দায়িত্ব গ্ৰহণ কৰে। বোম্বে আইআইটি আৰু খৰগপুৰ আইআইটিত শিক্ষা গ্ৰহণ কৰা ডক্টৰ ৰথে ৰাষ্ট্ৰপতিৰ পৰা ৰাষ্ট্ৰীয় ভূবিজ্ঞান বঁটা লাভ কৰিছিল আৰু তেওঁ কৰ্ম স্বীকৃতি লাভ কৰিছিল ইতিমধ্যে। আৰু ভূবিজ্ঞানী হিচাপে বিশেষ সুনাম থকা ডক্টৰ ৰথে 25 বছৰতকৈও অধিক কাল দক্ষতাৰে সেৱা আগবঢ়াই আহিছে। নৱৰত্ন প্ৰতিষ্ঠান অইলৰ নেতৃত্ব গ্ৰহণ কৰাৰ পূৰ্বে খনি মন্ত্ৰণালয়ৰ অধীনত মিনাৰেল এক্সপ্ল'ৰেচ এণ্ড কনচালটেঞ্চি লিমিটেডৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক, খনিজ বিদেশ ইণ্ডিয়া লিমিটেডৰ অধ্যক্ষ কাৰ্যবাহী বিষয়া আছিল ডক্টৰ ৰথে, আৰু ভাৰত গোল্ড মাইণ্ডছ লিমিটেডৰ পৰিচালন সঞ্চালক আছিল তেখেত। কেন্দ্ৰীয় চৰকাৰৰ অধীনত ভাৰতৰ ভূতাত্ত্বিক জৰীপৰ মহানিৰ্দেশকৰ দায়িত্বও সফলতাৰে পালন কৰি আহিছিল পূৰ্বতে। ডক্টৰ ৰঞ্জিত ৰথৰ নেতৃত্বত ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডে বিশেষ গতি লাভ কৰিব বুলি এতিয়া সকলোৱে আশা কৰিছে, যিহেতু এতিয়া ডক্টৰ ৰথক দিয়া হৈছে বিশেষ দায়িত্ব। অইল ইণ্ডিয়া লিমিটেডৰ নতুন অধ্যক্ষ তথা পৰিচালন সঞ্চালকৰ দায়িত্ব লাভ কৰিছিল, আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল ডক্টৰ ৰঞ্জিত ৰথে 2 আগষ্টত অইলৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল, আৰু বহুকেইখন উচ্চ প্ৰতিষ্ঠানৰ পৰা তেখেতে বিশেষভাৱে নিজৰ কৰ্তব্য পালন কৰি সুখ্যাতি অৰ্জন কৰি আছিল। আৰু এতিয়া অইলৰ নতুন চি এম ডি ডক্টৰ ৰঞ্জিত ৰথক লৈ সকলো আশাবাদী।